দিবচোন লং ডিষ্টেঞ্চ ঘৰতো আছে পৰতো আছে বুলি নমস্কাৰ ক'ত ঘৰ আমি লোকৰ মাটি এটুপা আছে গৰা কোৱাই কোৱাই চব খাবার 6টা গরু পিছে 7টা লিখি দিব মই বেয়া নাপাওঁ মতো নাম জেৰা এফালে যাবলৈ থাকে না অংগনবাড়ী যাও পৰমে লিও কলু এটা আগৰ পৰা আমাৰ লখিমপুৰ আপুনি গুচি যাব মই যাম কোন ঘৰ কোৱাই কোৱাই নাপালে কিন্তু দিগদাৰ হ'ব দেই বিষয়ে কি ক'ব